We must stop the violence. আজি 21 নৱেম্বৰ বিশ্ব টেলিভিশ্যন দিৱস। কেইবা দশক ধৰি দূৰদৰ্শনে মানৱ সমাজৰ এক অপৰিহাৰ্য অংশ হিচাপে স্বীকৃতি লাভ কৰি আহিছে। দৈনন্দিন জীৱনত দূৰদৰ্শনৰ ভূমিকা লেখত ল'বলগীয়া। স্মাৰ্টফোনৰ যুগতো মনোৰঞ্জনৰ ক্ষেত্ৰত দূৰদৰ্শনেই সৰ্বপ্ৰথম। 1927 চনত 21 বছৰীয়া আমেৰিকাৰ এজন যুৱকে পোনপ্ৰথমে ইলেক্ট্ৰনিক টেলিভিশ্যন আৱিষ্কাৰ কৰিছিল। ফাইলো ফাৰ্ণ্ডৱৰ্থ নামৰ এই যুৱকজনেই আছিল দূৰদৰ্শনৰ আৱিষ্কাৰক। 1920 দশকত পোনপ্ৰথমেই দূৰদৰ্শনৰ পৰীক্ষণীয় দিশত গুৰুত্ব প্ৰদান কৰা হৈছিল। 1928 চনৰ 3 জুলাইত স্কটলেণ্ডৰ ইঞ্জিনিয়াৰ জন লেগি বেয়াৰ্ডে পোনপ্ৰথমেই ৰঙীন টেলিভিশ্যনৰ আৱিষ্কাৰ কৰিছিল। ভাৰতবৰ্ষলৈ কিছু দশক পিছতহে অৰ্থাৎ 1959 চনৰ 15 ছেপ্টেম্বৰত ব্লেক এণ্ড হোৱাইট দূৰদৰ্শন অনা হয়। দিল্লীত স্থাপিত দূৰদৰ্শন কেন্দ্ৰ ভাৰতবৰ্ষৰ দূৰদৰ্শন ইতিহাসৰ বাটকটীয়া। দূৰদৰ্শনৰ ধনাত্মক দিশৰ ওপৰত গুৰুত্ব প্ৰদান কৰি ৰাষ্ট্ৰসংঘই 1996 চনৰ 21 নৱেম্বৰত বিশ্ব টেলিভিশ্যন মঞ্চ গঠন কৰে। এই দিনটো ৰাষ্ট্ৰসংঘই বিশ্ব টেলিভিশ্যন দিৱস হিচাপে পালন কৰাৰ পোষকতা কৰে। তেতিয়াৰে পৰা 21 নৱেম্বৰৰ দিনটো বিশ্ব টেলিভিশ্যন দিৱস হিচাপে পালন কৰি অহা হৈছে। প্ৰযুক্তি বিকাশৰ লগে লগেই দূৰদৰ্শনে মানৱ জীৱনৰ প্ৰতিটো ক্ষেত্ৰতেই আগবঢ়াই আহিছে অৱদান। শিক্ষা, সমাজ আৰু সংস্কৃতিৰ সংবেদনশীলতাই মানৱ জীৱনক গোলকীয় বিশ্বত একাত্ম কৰাত দূৰদৰ্শন বা টেলিভিশ্যনৰ অৱদান অতুলনীয় হৈ ৰ'ব। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ টাইম অসম।